অহা চৈধ্য তাৰিখে চৈধ্য মাৰ্চ তাৰিখে ভাৰতৰ আমাৰ সকলোৱে অসমৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া বটদ্ৰবালৈ আহিব বটদ্ৰৱাত যি নতুনকৈ যিটো প্ৰকল্প নিৰ্মাণ হৈ আছে তাৰ প্ৰথম পৰ্যায়ৰ যিটো প্ৰকল্প তেওঁ শুভ উদ্বোধন কৰিব আৰু সেই উদ্দেশ্য লৈ পেলাই অহাকালি ৰাতিপুৱা মাননীয় মুখ্যমন্ত্ৰী মহোদয় আহিব আৰু খুব ল'ৰালৰি আমি তাৰমানে এই গোটেই যিখিনি কাম কাজখিনি আমি বৰ্তমান চাইছোঁৱেই যে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে অহা কাইলৈ আগমন আৰু চৈধ্য তাৰিখৰ যি ভাৰতৰ গৃহমন্ত্ৰী ডাঙৰীয়াকৈ আগমনক লগ পাই আমি সকলোৱে খুবেই উৎসাহী বাট চাই আছোঁ আৰু আশা কৰিছোঁ যে চৈধ্য তাৰিখৰ এই যিখন সভা হ'ব ইয়াত এখন সভা হ'ব এই সভাখন খুব সুন্দৰভাৱে যাতে সফলভাৱে যাতে হ'ব পাৰে তাৰ বাবে আমি এইখিনি বস্তু আমি চোৱা চিতা কৰিছোঁ আৰু আশা ৰাখিছোঁ আপোনালোকে অহাকালি যেতিয়া মুখ্যমন্ত্ৰী মহোদয় আহিব আপোনালোকে গম পাবই যে এটা সুন্দৰ প্ৰকল্প আৰু এই প্ৰকল্পটো বটদ্ৰপধানৰ এই যিটো প্ৰকল্প এটা আকৰ্ষণৰ কেন্দ্ৰবিন্দু হ'ব ইয়াৰ পৰ্যটকৰ আকৰ্ষণৰ স্থলী হৈ যাব গতিকে মধ্য সময়ৰ এটা সকলোৰে কাৰণে এটা খুব সুন্দৰ য'ত আমি দেখা পাইছে ইয়াত এটা সুন্দৰকৈ আজি গুৰুগৃহ নিৰ্মাণ হৈছে সুন্দৰকৈ ইয়াক ইয়াত বিভিন্ন ধৰণৰ ইয়াত নিৰ্মাণ কাৰ্য চলি আছে গতিকে মই আশা কৰিছোঁ যে চৈধ্য তাৰিখে প্ৰথম পৰ্যায়ৰ সম্বিত হোৱাৰ পিছত আকৌ দ্বিতীয় পৰ্যায়ৰ পিছত বাকী থাকিব গতিকে এইটো পুনৰ পৰা কৈছোঁ যে যে অকল যে ভাৰতবৰ্ষে নহয় বিশ্বৰ ভিতৰতে এটা পৰ্যটকৰ আকৰ্ষণস্থলী হৈ পৰিব